প্ৰেমৰ সুবাসে কপাইছে সেমেকাৰ ৰাতি। শীতকালৰ শৰতৰ পূৰ্ণিমা আহিলেই যেন এনে লাগে কৃষ্ণ আৰু ৰাধাৰ ৰাসলীলাৰ আৰম্ভণি। নিয়ৰৰ কণিকাই চুম্বন কৰে ভৰিৰ পতাত বৃন্দাবনৰ গোপী কৃষ্ণৰ। কুঁৱলী ফালি ওলাই আহে পূৰ্ণ জোন। ৰাধা আৰু কৃষ্ণ সাজু হৈ থাকে শৰতৰ সেই সন্ধ্যাটোলৈ। বৃন্দাবনত বাঁহীৰ সুৰে সুৰে নাচি ৰাধাই লয় কৃষ্ণৰ বুকুত, মাথো কৃষ্ণৰ বুকুত। ৰাধাই ভাবে কৃষ্ণৰ প্ৰেমত মতলীয়া মই ৰাধাজনী। শৰৎ কি ফাগুনৰ ৰঙতো উন্মনা মোৰ যৌৱন। মোৰ দেহৰ প্ৰতি ভাজে ভাজে তোমাৰেইতো ছবি অঁকা আছে কানাই। এই গকুল বৃন্দাবনত মই তোমাৰেই ৰাধা কানাই কানাই। নহবনো কিয় দিন প্ৰতিদিন প্ৰতি সন্ধিয়া নতুন প্ৰেমৰ ৰাগিনীত ঢৌ তোলে কৃষ্ণই। নতুন ৰাগ তুলি যমুনাটো ঢৌ তোলাই দিয়ে। সেয়া শ্ৰীকৃষ্ণৰ মুৰলী। উফ, প্ৰতিটো উশাহ হৃদয়ৰ স্পন্দন ৰাধাৰ মনত মাথো কৃষ্ণ, বৃন্দাবনৰ কৃষ্ণ। অন্তৰাত্মা পৰমাত্মা শৰতৰ প্ৰকৃতিৰ সুগন্ধত বৃন্দাবনৰ প্ৰতিটো কোণত কৃষ্ণই দেখা পোৱা গোপী অকল ৰাধাই মই। গকুলৰ প্ৰতিখন বুকুত ঝৰ্ণাৰ নদ নদীৰ কুলু কুলু শব্দত তেওঁ। পাহাৰৰ চৌপাশে সিঁচৰিত সন্ধিয়াৰ জোনাকী ৰাতিৰ জোনাক তেওঁ। কৃষ্ণই মুৰলী বজায় ৰাধাৰ লগত প্ৰেমৰ ঢৌ তুলি তুলি। মাজে মাজে কৃষ্ণই মাত দিয়ে মৰমত, ৰাধা ৰাধা এই ৰাধা, তুমিয়েই মোৰ বৃন্দাবনৰ গৰাকী। মোৰ প্ৰেমৰ এখন অৰণ্য তুমি। তুমিয়েই মোৰ সকলো ৰাগ, মোৰ বাঁহী। ৰাধা এই ৰাধা, তুমি মোৰ আধা, তুমি মোৰ মৰমৰ ৰাধা। মুখত নিচিকিয়া সেই ভুৱন ভুলোৱা চতুৰ হাঁহি, য'ত অঁকা আছে প্ৰেমৰ বতাহ গোপীৰ মাজত বোৱাই দিয়া এক অনুপম হাঁহি। বৃন্দাবনৰ প্ৰতিগৰাকী গোপিনীক মোহিত কৰা সেই হাঁহি। বৃন্দাবনৰ সেই ৰাসত গোপিনীসকলৰ মনৰ মাজত এটাই কথা চলি থাকে, মইতো কানাইৰ হ'ম আৰু কানাই মাথো মোৰ। যমুনাৰ ঢৌ দৰে প্ৰেমেও হাজাৰ ঢৌ খেলে। বৃন্দাবনত হাজাৰ হাজাৰ সপোন ৰচে। কৃষ্ণই মাথো বাঁহী বজায় মিচিকে হাঁহি মাৰি। ৰাধাই সপোন দেখে, গোপীসকলে সপোন দেখে। অভিমানৰ টোপোলাবোৰ সামৰি সুতৰি বুকুত প্ৰেমৰ পোখা মেলে। শিথিল কৰিছে ৰাধা কৃষ্ণৰ মৰমৰ বান্ধোন, ৰাধা কৃষ্ণৰ প্ৰেমৰ বান্ধোন, মানে ৰাস পূৰ্ণিমা। কৃষ্ণই ৰাধাক মাতে, ৰাধা এই ৰাধা, তুমি মোৰ ৰাধা, মই তোমাৰ কৃষ্ণ, তুমি মোৰ ৰাধা, তুমি মোৰ মৰমৰ ৰাধা।